প্রথমে চাও এগৰাকী আৰক্ষী বিষয়াৰ লাইফষ্টাইল। এইগৰাকী গহপুৰৰ আৰক্ষী চকীৰ উপপৰিদৰ্শক ধীৰাজ নমুভদ্ৰা। এইগৰাকী আৰক্ষীয়ে খাকী পোছাকত লগাইছে দাগ, ৰিলছত হিৰো হোৱা এছআইছাৰে দাঙিছে হাত, ঘোষ লওঁতেই দুৰ্নীতি নিবাৰক শাখাই কৰিছে গ্ৰেপ্তাৰ। দুৰ্নীতিৰ টকাৰে জীৱন সলনি কৰিছে এইগৰাকী এছআই ধীৰাজ নমুভদ্ৰই। ধীৰাজ নমুভদ্ৰৰ লাইফষ্টাইল দেখিলে তবধ মানিব আপুনি। পত্নীৰ সৈতে ছ'চিয়েল মিডিয়াত সঘনাই আপলোড কৰা ৰিলছ ভিডিঅ'সমূহ মন কৰিলেই আপুনি বুজি উঠিব ধীৰাজ নমুভদ্ৰৰ বিলাসী জীৱন। কিন্তু আজিৰ দিনটোত দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে ঘোচ লোৱাৰ অৱস্থাত গ্ৰেপ্তাৰ কৰিছে ধীৰাজ নমুভদ্ৰ নামৰ এইগৰাকী আৰক্ষীৰ উপপৰিদৰ্শকক। এগৰাকী মহিলাৰ পৰা 1,00,000 টকাৰ উৎকোচ দাবী কৰিছিল এছ আই ছাৰে। এটা গোচৰ নিষ্পত্তিৰ সন্দৰ্ভত প্ৰিয়ংকা উপাধ্যায় নামৰ এগৰাকী মহিলাক দাবী কৰিছিল 1,00,000 টকা। 1,00,000 টকা উৎকোচ দিব নোৱাৰাৰ বাবেই অৱশেষত বাৰ্গেনিং কৰি নামিছিল 60,000 টকালৈ আৰু প্ৰথম পৰ্যায়ত 20,000 টকাৰ উৎকোচ আদায় দিবলৈ মহিলাগৰাকীক দিয়া হৈছিল নিৰ্দেশ। কেতিয়া পইচা দিব পাৰিব সেইটো কওক। মই কৈছোঁ ছাৰ মইতো এতিয়া 1,00,000 নাই, নহ'লে এইখিনি কেছ মানুহ ঘৰৰে পইচা ঘূৰাই দিলোঁ হয়, কেছতে নফচিলোঁ হয়। কৈছে তেনেকৈতো নহ'ব নহয় বাইদেউ, সেইটোতো তেওঁ আমি আমাক আইনে নুবুজে নহয়, আপোনাকতো এৰেষ্ট কৰিব লাগিব, ঘৰখন আছে, ঘৰ আপোনাৰ ছোৱালীজনী আছে, আপুনিতো এৰেষ্ট কৰিব হেৰি সেইবিলাক ভাবি চাওক, চিন্তা কৰি চাওক, ওচৰৰ মানুহবিলাকৰতো জানেই কেনেকুৱা কথা, তেওঁলোকে আপোনাক হেৰি বদনাম কৰিব, জেল খাটি আহিছে, সেইটো নাভাবি নাচায়, লোককে পইচা লৈছে নে কি এনে এনেকৈ কৈছে। তাৰপিছত আজি মোক আজি মানে তেখেতে 40,000 টকা খুজি পঠিয়াইছিলে, কৈছে টোটেল 1,00,000 খুজিছে, আজি 40,000 দিবলৈ কৈছিলে, বাকীখিনি পিছত মই আজি 20,000 টকা লৈ আহিছিলোঁ। হয় মই যোগাযোগ দিনতে কৰিছিলোঁ মানে তেওঁ হয় তেখেত তেওঁলোকক জনালোঁ, তেওঁলোকৰ টীমটো আহিলে, আহি পেলাই মোক বুজাই দিলে কথাখিনি। তাৰপিছত আহোঁতে ইয়াতে তেখেতে আকৌ পইচাটো লৈ আহি পেলাই মোৰ পৰা পইচাটো গেটৰ ওচৰত মাতি পেলাই পইচাটো ল'লে, পকেটত ভৰাব দিলে, ভৰাব দি পেলাই আহি পেলাই তেখেতে ডাইৰেক্ট অ'চি ছাৰৰ কেবিনত সোমাইছে। অ'চি ছাৰ তেতিয়া উপস্থিত আছে কেবিনত, হয় 20,000 টকা আৰু পইচা তেখেতে মোৰ লগত ৰেকৰ্ডিং ডিভাইচ এটাও আছিলে, তেওঁলোকে দিছিলে মোক সেই ডিভাইচত কৈছে, আৰু বাকীখিনি পইচা আৰু আপুনি 60,000 টকা নে 50,000 টকাটো অতি সোনকালে দি দিব, বেছিদিন ৰখিব নোৱাৰিব সেইটো কাৰণে। হয় হয় হৈ মহিলাগৰাকীৰ কাষ চাপিল দুৰ্নীতি নিবাৰক শাখাৰ, আৰু দুৰ্নীতি নিবাৰক শাখাই 20,000 টকা উৎকোচ লোৱাৰ সময়তেই হাতে লোটে ধৰা পেলালে এইগৰাকী আৰক্ষী উপপৰিদৰ্শক ধীৰাজ নমুভদ্ৰক। এতিয়া স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে, খাকী পোছাক পৰিধান কৰা এইসকল আৰক্ষী বিষয়াই যদি দুৰ্নীতিৰ বোকাত লুতুৰি পুতুৰি হয়, তেনেহ'লে সৰ্বসাধাৰণ জনতাই কি আশা কৰিব আৰক্ষী প্ৰশাসনৰ পৰা? গহপুৰৰ পৰা মুন গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।